ইউটিউবত ভিডিও দিলে পয়সা পায় নাকি? আপোনাৰ মনত এটো কুৱেশ্চন হয়তো হৈছে, ইউটিউবত ভিডিও দিলে পয়সা নাপায়, তাৰ কাৰণে কিন্তু ক্ৰাইটেৰিয়া ফুলফিল কৰিব লাগিব। সেই ক্ৰাইটেৰিয়াটো হৈছে, প্ৰথমে আপোনাৰ ভিডিঅ'ত চোৱাৰ সময়ত এডভাৰটাইজমেণ্ট আহিব লাগিব, আৰু সেই এডভাৰটাইজমেণ্ট কেতিয়া আহে, যেতিয়া আপোনাৰ 1000 ছাবস্ক্ৰাইবাৰ হৈ যায় আৰু 4000 আৱাৰ ৱাচ টাইম হৈ যায়। ৱাচ টাইমনো কি? যেতিয়া আপোনাৰ ভিডিঅ'ত মানুহে চাই আছে, কিমান সময় চালে, টোটেল কিমান সময় চালে, 2 মিনিট, 3 মিনিট, 5 মিনিট, চব একেলগ কৰি আপোনাৰ 4000 ঘণ্টা হ'ব লাগিব। তেতিয়াহ'লে আপোনাৰ ভিডিঅ'ই এডভাৰটাইজমেণ্ট পোৱাটো আৰম্ভ কৰিব, আৰু এডভাৰটাইজমেণ্ট পালে তাৰ 55% পইচা আপুনি পাব, আৰু বাকীখিনি অংশ ইউটিউবে লৈ লয়। আৰু নেক্সট এটা অপশ্যন আছে, যেতিয়া আপোনাৰ বহুত ছাবস্ক্ৰাইবাৰ হৈ যাব, বহুত ভিডিঅ' আপুনি আপোনাৰ ভিডিঅ' মানুহে চোৱা আৰম্ভ কৰিব, তেতিয়া আপুনি বেলেগ বেলেগ প্ৰডাক্টৰ বিষয়ে আপোনাৰ ভিডিঅ'ত আপুনি ক'ব পাৰে, ক'লে সেই প্ৰডাক্টৰ পৰা, সেই কোম্পানীৰ পৰা আপুনি পইচা পাই যায়। আৰু যদি কোনো প্ৰডাক্টৰ বিষয়ে আপুনি আপোনাৰ ডিছক্ৰিপশ্যনত লিংক দি দিয়ে যে এইটো প্ৰডাক্ট মই কিনিছোঁ বা ভাল প্ৰডাক্ট আপুনি কিনিব পাৰে, তেনে সেই লিংকৰ পৰা যদি কোনো মানুহে সেই প্ৰডাক্টটো কিনে, তেনেহ'লে তাৰ এটা পাৰ্চেণ্টেজ আপুনি পাই যায়। যদি আপোনাৰ কিবা কুৱেশ্যন আছে মোক সুধিব পাৰে কমেণ্ট যোগে, মই ভিডিঅ' যোগে আপোনাক এনচাৰ দিবলৈ চেষ্টা কৰিম। আৰু যদি ভিডিঅ'টো আপুনি ভাল লাগে শ্বেয়াৰ কৰিব, লাইক কৰিব। আপুনি যদি মোৰ চেনেলত নতুনকৈ আহিছে প্লিজ ছাবস্ক্ৰাইব কৰক আৰু বেল আইকনটো দবাই দিয়ক, তেতিয়াহ'লে মোৰ নতুন নতুন ভিডিঅ' আপুনি পাই থাকিব। আজিলৈ ইমানেই, জয় হিন্দ।